গুৰুদেৱৰ সদীঘ কামনা কৰিছোঁ। মোৰ নাম মিনু গগৈ, চৰাইদেউ ডিষ্ট্ৰিক্টৰ। মই সোণাৰী হয়, তিয়ঘাটা। মই এটা সাক্ষ্য দিবলৈ আছে, দিয়া নাই বহুত দিনেই হ'ল, দি যাওঁ আজি। কথা হ'ল মোৰ শ্বট দিছোঁ, 2 নম্বৰ শ্বটখন দিছিলোঁ যোৱা মাহৰ 9 ডিচেম্বৰ মাহৰ 6 তাৰিখে দিবলৈ মানে আয়োজন কৰিছিলোঁ। ঠিক সেইদিনাখনেই ৰাতিপুৱা 7টা বজাত এটা মানে খবৰ আহিলে, আমাৰ যিবোৰ মানে শ্বট ঢালাই মেচিন আহি আছিলে শিৱসাগৰৰ পৰা, সেইটো মানে কি হ'ল, সোণপুৰাতে মানে গাড়ীখন বাগৰি পৰিলে। বাগৰি পৰাত মানে কৰ্মচাৰীবোৰ দুখ পোৱা নাই, হ'লেও সকলোৱে অলপ অলপ দুখ পাইছে, মানে বেছিকৈ জখম হোৱা নাই। তো এনেকুৱা হ'লগৈ মানে আমি তেতিয়া এওঁ মানে মোক মানে মইতো ইয়াত বহুত দিনৰ পৰাই আহি আছোঁ, মানি আছোঁ। এওঁ আগতে অলপ বাহিৰা মানুহে কিবা কিবি কোৱা দেখি অকণমান ইফাল সিফাল কৰিছিলে। তো তেতিয়া মানে মই এইটো মানে আমাৰ এটা মানে দেখুৱালে, দেখুৱালত কি হ'ল মানে মই ক'লোঁ, তেতিয়াহ'লে আজি সেইদিনটো দেওবাৰ আছিলে, 6 তাৰিখটো দেওবাৰ আছিলে ডিচেম্বৰ মাহৰ। তো মই ক'লোঁ তেতিয়া তুমি কি কোৱা এতিয়া যিচুৰ ওচৰলৈ, আমি তেতিয়া ইয়ালৈ গুচি আহিলোঁ। অহাৰ পিছত লগালগ ইয়াত হেৰি কৰিলোঁ, গুৰুদেৱক চব কৰি মেলি পিছদিনাখন আমি শ্বট দিয়াৰ কাম আৰম্ভ কৰিলোঁ। আকৌ তাৰ সেইদিনাখন কি হ'ল, আমাৰ আচৰিত এটা কাণ্ড হ'ল, আমাৰ 2200 স্কোৱাৰ ফিট যিখন শ্বট মানে আমাৰ মানে ঠিকাদাৰে কৈ আচৰিত খাই গৈছে, মানে দিনৰ ৰাতিপুৱা 8:30 পৰা ষ্টাৰ্ট হৈছে, দিনৰ 1টা বজাত আমাৰ শ্বট দিয়া কাম শেষ হৈছে। মানে তেওঁ কৈছে মোৰ জীৱনত এনেকুৱা কাম আৰু কোনোদিন হোৱা নাই, মানে এনেকৈ 2200 স্কোৱাৰ ফিট এখন শ্বট 1টা বজাত ভাত খোৱাৰ আগত শেষ হৈ যোৱা মোৰ জীৱনত মই পোৱা নাই, আৰু মোৰ জীৱনত এনেকৈ শ্বট ঢালাই মেচিন পৰি যোৱাও আহি থাকোঁতে মই পোৱা নাই, বহুত ভৰ দিলোঁ, সেইটোকে সাক্ষ্য দিলোঁ আৰু ধন্যবাদ। আৰু মই প্ৰেক্ষাগৃহৰ কাৰণে মানে 5000 টকা এটা আনিছোঁ দিবলৈ গুৰুদেৱৰ ওচৰত, তেওঁ কি যাওঁ। আমি ধন্যবাদ দিছোঁ, তেখেতে আমাৰ প্ৰেক্ষাগৃহৰ কাৰণে 5000 টকা আগবঢ়াইছে, নিজ হাতে গুৰুজনাক দি যাব।